এইবাৰ সোণালী খুঁটাত শ্ৰীমদ ভাগৱত। মৰাণৰ হেমপ্ৰভা চেতিয়াৰ তাতপাতত সংস্কৃত শ্লোক। এৰিমুগা বস্ত্ৰত বৈ উলিয়ালে শ্ৰীমদ ভাগৱতৰ বাৰটা স্কন্ধ। মৰাণৰ এইগৰাকী প্ৰতিভাধৰ শিপিনীৰ শিল্পসত্তা পূৰ্বে আমি DY365ৰ দৰ্শকক দেখুৱাইছো। পূৰ্বে এৰিমুগাৰ বস্ত্ৰত এইগৰাকী হেমপ্ৰভা চেতিয়াই বৈ উলিয়াইছিল গুণমালা আৰু নামঘোষা। এইবাৰ এই শিপিনীগৰাকীৰ হাতৰ পৰশত এৰিমুগা বস্ত্ৰত স্থান পালে শ্ৰীমদ ভাগৱতৰ বাৰটা স্কন্ধৰ ৫০০টাকৈ শ্লোক। যোৰহাটত অনুষ্ঠিত ষষ্ঠদশ অসম মহোৎসৱত হেমপ্ৰভা চেতিয়াই বৈ উলিয়া বস্ত্ৰলিপি উন্মোচন কৰিলে মাজুলীৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী জনাৰ্দন দেৱ গোস্বামীয়ে। আইগৰাকীৰ যি প্ৰয়াস, এই প্ৰয়াসক আমি সদায় মানে উৎসাহিত কৰিব লাগে আৰু মই আশা কৰিম অসমৰ প্ৰতিগৰাকী আই মাতৃয়ে যাতে এই বয়ন শিল্পৰ প্ৰতি শ্ৰদ্ধা জনাওক। সংস্কৃত ভাষাৰ কোনো আনুষ্ঠানিক শিক্ষা নথকা মৰাণৰ হেমপ্ৰভা চেতিয়াই বৈ উলিওৱা সংস্কৃত শ্লোকৰ পিছত এবাৰ লক্ষ্য লৈছে ইংৰাজী ভাষাত বস্ত্ৰলিপি বৈ উলিওৱাৰ সপোন। শ্ৰীমদ ভাগৱত গীতাভাগী এই অসম মহোৎসৱ এই অনুষ্ঠানত এনেধৰণে ৰাইজৰ আগত মুকলি কৰিবলৈ পাই মই অন্তৰত সুখ অনুভৱ কৰিছোঁ। মৰাণৰ এইগৰাকী কাজী শিপিনীৰ সোণসেৰীয়া কৰ্মৰ শলাগ লৈছে সকলোৱে। যোৰহাটৰ পৰা ৰাজীৱ বৰা, DY365।